নমস্কাৰ বন্ধুসকল, এই বস্তুটো দেখিছেনে? ইয়াক উপমা বুলি কোৱা হয়। সাউথ ইণ্ডিয়ানৰ খুব পপুলাৰ ব্ৰেকফাষ্ট। আমাৰ এইপিনে ইয়াৰ পপুলাৰিটিটো অকণমান কম। আমি এইটো বনাবলৈ বহুত কষ্ট বুলি ভাবোঁ, কিন্তু এইটো একদম ইজি ৰেচিপি হয়। বেছি বস্তু ইয়াত দৰকাৰ নহয়। আহকচোন চাওঁ কেনেকৈ বনাই। প্ৰথম আমাক লাগিব ইয়াত বুট দালি, তাৰপিছত লাগিব বাদাম, কেঁচা বাদাম, নৰসিংহৰ পাত, শুকান জলকীয়া, কলা সৰিয়হ আৰু অকণমান ডাঙৰকৈ কটা পিঁয়াজ। এই ৰেচিপিটোৰ মেইন ইনগ্ৰিডিয়েণ্ট হ'ল আপোনাৰ চুজিখিনি আপুনি 2 বা 3 মিনিট শুকানকৈ ভাজি ল'ব, একো মিক্স কৰিব দৰকাৰ নাই। তাৰপিছত আপোনালোকে কেৰাহীত অকণমান ঘিউ দি দিব, যোনটো আমি নৰ্মেলি ঘৰত খাওঁ ঘিউ, সেইটো। ঘিউখিনি অকণমান গৰম হ'লে তাত প্ৰথম এড কৰিব শুকান জলকীয়া। শুকান জলকীয়াখিনি ধুনীয়াকৈ ফ্ৰাই হৈ যোৱাৰ পিছত আপোনালোকে ইয়াত দি দিব নৰসিংহৰ পাতখিনি। নৰসিংহ পাতখিনি অকণমান ফ্ৰাই হোৱাৰ লগে লগে ইয়াত আপোনালোকে দি দিব কলা সৰিয়হখিনি। সৰিয়হখিনি ফুটি উঠাৰ লগে লগে ইয়াত এড কৰিব বুট দালিখিনি। বুট দালিখিনি অকণমান ফ্ৰাই কৰিব, অকণমান ৰঙচুৱা হ'বলৈ দিব। তাৰপিছত ইয়াত এড কৰিব বাদামখিনি, কেঁচা বাদামখিনি আমাৰ। সকলো বস্তু ধুনীয়াকৈ ফ্ৰাই কৰিব। যেতিয়া সকলো বস্তু ধুনীয়াকৈ মিক্স হৈ যাব, তাত আমি শুকান চুজিখিনি এড কৰি দিম আৰু তাৰ লগতে পিঁয়াজখিনি লাষ্টত এড আমি এইটো কাৰণে কৰোঁ, অকণমান কেঁচা পিঁয়াজখিনি হৈ থাকিলে খাই ভাল লাগে। ধুনীয়াকৈ গোটেই বস্তুখিনি আপোনালোকে মিক্স কৰি দিব আৰু লাহে লাহে পানীখিনি এড কৰিব। পানীখিনি এড কৰোঁতে আপোনালোকে হেতাই কিন্তু লৰাই থাকিব, নহ'লে আপোনাৰ তলত আমাৰ উপমাখিনি লাগি ধৰিব। ধুনীয়াকৈ লৰাব। এই গোটেই ৰেচিপিটো আপোনাৰ 20ৰ পৰা 15 মিনিটৰ ভিতৰত সম্পূৰ্ণ হৈ যায়। বনাবলৈ একো কষ্ট নহয় আৰু এনেকুৱা ধুনীয়া উপমা আপোনালোকৰ বনি যাবগৈ। এবাৰ ট্ৰাই কৰিবচোন ঘৰত, জনাব কেনেকুৱা লাগে খাই।